নমস্কাৰ এম বি কোচিং পইণ্টলৈ আপোনাক স্বাগতম হয় আজি আমি আৰম্ভ কৰিব লৈছোঁ লাভ হানি বা প্ৰফিট এণ্ড লছৰ কিছুমান ইম্পৰ্টেণ্ট যিখিনি ফৰ্মুলা আছে সেই ফৰ্মুলাখিনি আজি ডিছকাছ কৰিম প্ৰথমতে ফৰ্মুলাখিনি জানিলেই আমি পাছত অংশখিনি কৰিবলৈ আমি আমাক সহজ হ'ব প্ৰথমতে আহিছোঁ আমি লাভ আনি হানিৰ বিক্ৰী মূল্য কেনেকৈ ওলায় বিক্ৰী মূল্য ওলাবলৈ হ'লে কিনা দামৰ লগত যদি আমি লাভটো যোগ কৰোঁ আমি বিক্ৰী মূল্য পাম বা কিনা দামৰ পৰা আমি লোকচানটো যদি বিয়োগ কৰোঁ আমি তেতিয়াও বিক্ৰী মূল্যটো লাভ কৰিম তেনেকুৱাকৈ যদি কিনা দাম আমি ওলাবলৈ যাওঁ কিনা দাম ওলাবলৈ যাওঁতে বিক্ৰী মূল্যৰ পৰা যদি আমি বি লাভটো বিয়োগ কৰি দিওঁ তেতিয়াও আমি কিনা দামটো লাভ কৰিম বা বিক্ৰী মূল্যৰ লগত যদি আমি লোকচানটো যোগ কৰোঁ তেতিয়াও আমি কি পাম কিনা দামটো আমি তেতিয়া লাভ কৰিম ঠিক তেনেকুৱাকৈ লাভ আমি ওলাবলৈ হ'লে বিক্ৰী মূল্যৰ পৰা কিনা দামটো বিয়োগ কৰিলে আমি লাভ পাই যাম সেইটো আমি সৰুতেও শিকি আহিছোঁ অলৰেডি তেনেকৈ লোকচান ওলাবলৈ হ'লে কিনা দামৰ পৰা আমি বিক্ৰী মূল্যটো মাইনাছ কৰিব লাগে অৰ্থাৎ বিয়োগ কৰি দিলে আমি পাই যাম তেনেকৈ যদি লাভৰ শতাংশ বা লাভৰ পাৰ্চেণ্টেজটো প্ৰফিট পাৰ্চেণ্টেজ আমি ওলাবলৈ যাওঁ তেন্তে আমি কেনেকৈ ওলাম তাৰো এটা ফৰ্মুলা আছে অৰ্থাৎ প্ৰফিটক যদি আমি কষ্ট প্ৰাইছেৰে বা লাভক যদি আমি কিনা দামেৰে হৰণ কৰোঁ আৰু তাৰ লগত যদি এশৰে পূৰণ কৰোঁ তেতিয়াও আমি লাভৰ শতাংশটো পাম আৰু লোকচানৰ শতাংশটো তেনেকুৱাকৈ লোকচানক যদি আমি কিনা দামেৰে ভাগ কৰি তাৰ লগত এশৰে পূৰণ কৰিলেও আমি কি পাম লোকচানৰ শতাংশটো আমি নিৰ্ণয় কৰিব পাৰিম ইয়াৰ পাছত আহোঁ নেক্সট ফৰ্মুলা বিক্ৰী মূল্য বিক্ৰী মূল্য ওলোৱা ফৰ্মুলা যিটো লাভৰ ক্ষেত্ৰত মাত্ৰ যেতিয়া আমাৰ লাভৰ পাৰ্চেণ্টেজটো দিয়া থাকিব বা লাভৰ শতাংশটো দিয়া থাকিব আমি কেনেকৈ ওলাম তেতিয়া লাভৰ ক্ষেত্ৰত কিনা দামৰ লগত কিনা দাম পূৰণ কৰিম তাৰ লগত কাৰ লগত পূৰণ কৰিম কিনা দাম পূৰণ এশ যোগ লাভৰ শতাংশ ডিভাইডেড বাই হাণ্ড্ৰেড এশৰ লগত লাভৰ শতাংশটো পূৰণ কৰি তাক এশৰে ভাগ কৰি তাৰ লগত যদি আমি কিনা দামটো পূৰণ কৰিম তেতিয়া আমি বিক্ৰী মূল্যটো লাভ কৰিম যেতিয়া লাভৰ ক্ষেত্ৰত মাত্ৰ এইটো প্ৰযোজ্য হ'ব যেতিয়া লাভৰ পাৰ্চেণ্টেজটো আমাক দিয়া থাকিব তেতিয়া এই ফৰ্মুলাটো আমি ইউজ কৰিব পাৰিম বা নেক্সট যদি লোকচান দিয়া থাকে লোকচানৰ ক্ষেত্ৰত যদি লোকচানটো ইনকাৰ্ড হয় তেতিয়া আমি বিক্ৰী মূল্য কেনেকৈ ওলাম বিক্ৰী মূল্য ইজ ইকুৱেল কিনা দামৰ লগত য পূৰণ কৰিম এশ মাইনাছ লোকচানৰ যিটো শতাংশ দিয়া থাকিব যেনেকৈ লাভৰ শতাংশ দিয়া আছিল আমি প্লাছ কৰিছিলোঁ তেনেকৈ লোকচানৰ শতাংশ দিয়া থাকিলে আমি কি কৰিম মাইনাছ কৰিম তাক মাইনাছ কৰি তাক এশৰে ভাগ কৰিলে লগত কিনা দামেৰে যদি আমি শেষত পূৰণ কৰি দিওঁ তেতিয়া আমি বিক্ৰী মূল্যটো লাভ কৰিম বা কিনা দাম ওলাবলৈ যাওঁ লাভৰ ক্ষেত্ৰত তেনেকুৱাকৈ কিনা দাম লাভৰ ক্ষেত্ৰত কেনেকৈ ওলাম যেনেকৈ বিক্ৰী মূল্য ওলাইছিলোঁ কিনা দামৰ ক্ষেত্ৰত তেনেকুৱাকৈ কিনা দাম যদি আমি ওলাবলৈ যাওঁ লাভৰ ক্ষেত্ৰত কেনেকৈ ওলাম আগতে আমি বিক্ৰী মূল্য ওলাবলৈ যাওঁতে কিনা দাম পূৰণ কৰিছিলোঁ এতিয়া কিনা দাম ওলাবলৈ যাওঁতে আমি বিক্ৰী মূল্যটো পূৰণ কৰিম কিহৰ লগত আগতে যিটো আছিলে আগত এশৰ লগত লাভৰ শতাংশটো যেনেকৈ আমি ওপৰত লিখিছিলোঁ তেনেকুৱাকৈ তলত আমি কি কৰিম এতিয়া তাৰে ঠিক ৰিভাৰ্চ তাৰে যি উলোটা প্ৰচেছ যদি আমি প্ৰয়োগ কৰোঁ তেনেকুৱাকৈ আমি ওলাব পাৰোঁ যেনেকৈ বিক্ৰী মূল্যৰ লগত এশ ওপৰত থাকিব তলত কি থাকিব এশ যোগ লাভৰ শতাংশ অৰ্থাৎ বিক্ৰী মূল্য হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড প্লাছ লাভ প্ৰফিট পাৰ্চেণ্টেজ সেইটো কৰিলেও আমি কিনা দাম পাম নেক্সট যদি লোকচানৰ ক্ষেত্ৰত কিনা দাম আমি কেনেকৈ ওলাম আমি ওলাবলৈ বিক্ৰী মূল্য পূৰণ এশ ডিভাইডেড বাই হাণ্ড্ৰেড মাইনাছ লছ পাৰ্চেণ্টেজ বা এশক যদি আমি এশ বিয়োগ লোকচানৰ শতাংশ বিয়োগ কৰি যিটো পাম তাৰে আমি এশক হৰণ কৰি তাৰ লগত যদি আমি বিক্ৰী মূল্যটো পূৰণ কৰি দিম আমি কিনা দামটো লাভ কৰিম ঠিক প্ৰফিট এণ্ড লছৰ বহুতো ফৰ্মুলা আছে এই ফৰ্মুলাক ভিত্তি কৰি আমি আগলৈ নতুন এটা ভিডিঅ' আকৌ আপলোড কৰিম ইয়াৰ পাছতে প্ৰফিট আৰু লছৰ লগত সংগতি ৰাখি যিখিনি আমাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ আছে অৰ্থাৎ আসাম পুলিচৰ এ বি ইউ বি কনষ্টেবল হওক বা এছ আইৰ হওক বা আছাম পুলিচৰ এচিষ্টেণ্টৰ হওক এইবোৰৰ যিকোনো আহিবলৈ সিমেই আমি আলোচনা কৰি ইয়াৰ নেক্সট ভিডিঅ'ত আমি আপলোড কৰি আছোঁ